যদিহে এতিয়ালৈকে আমাৰ এই চেনেলকেইটা ছাবস্ক্রাইব কৰা নাই, চেনেলকেইটা ছাবস্ক্রাইব কৰি দিবা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি দিবলৈ একেবাৰে নাপাহৰিব। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোক সকলোকে আমাৰ এই চেনেলটিলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত মই তোমালোকৰ বাবে লৈ আহিছোঁ কৰিমগঞ্জ ডিষ্ট্ৰিক্টৰ ক্লাছ 9 আৰু 10ৰ প্ৰি বোৰ্ড এক্সামৰ প্ৰগ্ৰেমখন। গতিকে ভিডিঅ'টি শেষলৈকে চাই থাকিবা। তোমালোকৰ পৰীক্ষাসমূহ আৰম্ভ হ'ব 2024 চনৰ জানুৱাৰী মাহৰ 22 তাৰিখৰ পৰা। 22/1/2024 মানডে'ৰ দিনাখন ক্লাছ 10ৰ পৰীক্ষাসমূহ তোমালোকৰ মৰ্ণিং শ্বিফ্টত হ'ব আৰু ক্লাছ 9ৰ পৰীক্ষাসমূহ আফটাৰনুন শ্বিফ্টত হ'ব। গতিকে 22 তাৰিখে মানডে'ৰ দিনাখন ক্লাছ 10ৰ মৰ্ণিং শ্বিফ্টত আছে ইংৰাজীৰ পৰীক্ষা আৰু ক্লাছ 9ৰ আফটাৰনুন শ্বিফ্টত আছে ইংৰাজীৰ পৰীক্ষা। তাৰপিছত 23 তাৰিখ পৰীক্ষা নাই, 24/1/2024 সেইদিনাখন MIL ছাবজেক্টসমূহৰ পৰীক্ষা আছে তোমালোকৰ ক্লাছ 10ৰ মৰ্ণিং শ্বিফ্টত, ক্লাছ 9ৰ আফটাৰনুন শ্বিফ্টত। তাৰপিছত 25/1/2024 থাৰ্চডে'ৰ দিনাখন আছে ক্লাছ 10ৰ মৰ্ণিং শ্বিফ্টত ইলেক্টিভ ছাবজেক্টসমূহৰ পৰীক্ষা আৰু ক্লাছ 9ৰ আফটাৰনুন শ্বিফ্টত ইলেক্টিভ ছাবজেক্টসমূহৰ পৰীক্ষা। তাৰ 26 তাৰিখ নাই, 27/1/2024 ছেটাৰডে'ৰ দিনাখন ক্লাছ 10ৰ মৰ্ণিং শ্বিফ্টত আছে জেনেৰেল ছায়েন্সৰ পৰীক্ষা আৰু ক্লাছ 9ৰ আফটাৰনুন শ্বিফ্টত আছে জেনেৰেল ছায়েন্সৰে পৰীক্ষা। নেক্সট 28 তাৰিখ নাই, 29 তাৰিখে তোমালোকৰ মানডে'ৰ দিনাখন ক্লাছ 10ৰ মৰ্ণিং শ্বিফ্টত জেনেৰেল মেথমেটিক্স অৰ্থাৎ গণিতৰ পৰীক্ষা আছে আৰু ক্লাছ 9ৰো আফটাৰনুন শ্বিফ্টত গণিতৰে পৰীক্ষা আছে। নেক্সট তোমালোকৰ 30/1/2024 সেইদিনাখন প্ৰেক্টিকেল অফ ইলেক্টিভ ছাবজেক্ট অৰ্থাৎ ক্লাছ 10ৰ যিবিলাক ইলেক্টিভ ছাবজেক্ট আছে সেইবিলাকৰ তোমালোকৰ প্ৰেক্টিকেলসমূহ হ'ব ক্লাছ 9ৰ হ'ব আফটাৰনুন শ্বিফ্টত। তাৰপিছত 2024 চনৰ ফেব্ৰুৱাৰী মাহৰ 1 তাৰিখে তোমালোকৰ ক্লাছ 10ৰ ছ'চিয়েল ছায়েন্সৰ পৰীক্ষা আছে মৰ্ণিং শ্বিফ্টত আৰু ক্লাছ 9ৰ আফটাৰনুন শ্বিফ্টত আছে ছ'চিয়েল ছায়েন্সৰে পৰীক্ষা। গতিকে এইখিনিয়ে আছিল আজিৰ এই ভিডিঅ'টি। তোমালোকক যদিহে ইয়াৰ এই PDFটো লাগে, তোমালোকে ডেছক্ৰিপশ্যনত দিয়া লিংকসমূহত ক্লিক কৰি আমাৰ ফেচবুক পেজ, হোৱাটছআপ চেনেল, টেলিগ্ৰাম চেনেলত ফ'ল' কৰি ল'বলৈ নাপাহৰিবা। তাত তোমালোকে ইয়াৰে PDFখিনি পাবা। আৰু যিসকল ছাত্ৰ ছাত্ৰী এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়া নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিবা।